কালি আমি আপোনাক দেখুৱাইছিলোঁ সোণাক সুৱগা চৰিল, ঠিকেই আছিল, কিন্তু এতিয়া প্ৰসংগটো বেলেগ। সোমবাৰে ব্ৰিটেইনৰ ৰাজনীতিত সৃষ্টি হ'ল নতুন ইতিহাসৰ। দেশৰ প্ৰধানমন্ত্ৰীৰূপে নিৰ্বাচিত হ'ল ভাৰতীয় মূলৰ ঋষি সোণাক। পাছে এইবাৰ ঋষি সোণাকক লৈ সূত্ৰপাত হৈছে কেতবোৰ নতুন বিতৰ্কৰ। ব্ৰিটেইনৰ প্ৰথমগৰাকী হিন্দু প্ৰধানমন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰি ইতিহাস ৰচা ঋষি সোণাকক লৈ দেশবাসী উৎফুল্লিত হৈ থকাৰ সময়তে চিৰবৈৰী পাকিস্তানে ঋষি সোণাকক লৈ আগবঢ়াইছে কেতবোৰ বিতৰ্কিত মন্তব্য। ভাৰতীয় মূলৰ ঋষি সোণাকৰ সৈতে পাকিস্তানৰ সম্পৰ্ক থকাৰ কথাও প্ৰকাশ কৰিলে একাংশই। পাকিস্তানৰ একাংশই মন্তব্য প্ৰকাশ কৰে যে ঋষি সোণাক এগৰাকী পঞ্জাৱী পৰিয়ালৰ বংশধৰ। স্বাধীনতাৰ পূৰ্বে ঋষি সোণাকৰ ককাক আইতাকে ব্ৰিটিছ ইণ্ডিয়া অধিকৃত গুজৰানৱালাৰ পৰা গৈ আফ্ৰিকাত বসতি স্থাপন কৰিছিল। দেশ বিভাজনৰ সময়ত ব্ৰিটিছ ইণ্ডিয়া অধিকৃত গুজৰানৱালা পাকিস্তানৰ অংশ হৈ পৰে, যাৰ বাবে এতিয়া ঋষি সোণাকক পাকিস্তানৰ বংশোদ্ভৱ বুলি মত প্ৰকাশ কৰিছে পাকিস্তানৰ একাংশ নাগৰিকে। আনহাতে বিশিষ্ট পাকিস্তানী কানাডাৰ লেখক তাৰেক ফাতেহেও ঋষি সোণাকক লৈ সামাজিক মাধ্যমত প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। লেখকগৰাকীয়ে টুইটাৰত উল্লেখ কৰিছে যে ব্ৰিটেইনৰ নতুন প্ৰধানমন্ত্ৰী ঋষি সোণাকৰ পূৰ্বজ পাকিস্তান অধিকৃত গুজৰানৱালাৰ পৰা আহিছিল। এতিয়া পাকিস্তানৰ এই মন্তব্যৰ পাছতে সমগ্ৰ বিষয়টো ব্যাপক চৰ্চা লাভ কৰিছে। অৱশ্যে পাকিস্তানৰ এই বিষয়টো সন্দৰ্ভত যিখিনি বিতৰ্ক হৈছে তাৰ মাজতে আৰু কেইখনমান ফটোক লৈ এতিয়া চৰ্চা চলিছে। পঞ্জাৱৰ গুজৰানৱালাৰ পৰা এটা সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত আফ্ৰিকালৈ এক দীৰ্ঘকালীন যাত্ৰা ঋষি সোণাকৰ পূৰ্বপুৰুষসকলৰ। এই যাত্ৰাৰ ফলশ্ৰুতিতে বহু ঘাট প্ৰতিঘাতৰ মাজেৰে ব্ৰিটেইনত ভাৰতীয় মূলৰ প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত হ'ল ঋষি সোণাক। 90 বছৰ পূৰ্বে ভাৰত ভূমি ত্যাগ কৰা ঋষি সোণাকৰ পূৰ্বপুৰুষে পঞ্জাৱৰ পৰা আৰম্ভ কৰা এই যাত্ৰাৰ জৰিয়তে এক বিশেষ উপহাৰ লাভ কৰিলে সোণাকৰ পৰিয়ালবৰ্গই। প্ৰধানমন্ত্ৰী হোৱাৰ পাছত সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিল ঋষি সোণাকৰ পৰিয়ালৰ সৈতে কটোৱা কেইখনমান বিশেষ আলোকচিত্ৰ। এই আলোকচিত্ৰকেইখন এতিয়া সামাজিক মাধ্যমত ব্যাপক ভাইৰেল হৈ পৰিছে। এইখন হৈছে ঋষি সোণাকৰ বাল্যকালৰ ফটো, এইখন হৈছে ঋষি সোণাকে ফুটবল খেলি থকা এখন ফটো যিখন লৈ ব্যাপক চৰ্চা চলিছে, এয়া হৈছে পিতৃ মাতৃৰ সৈতে ঋষি সোণাক, এয়া হৈছে কলেজ ইউনিভাৰ্চিটিৰ দিনৰ প্ৰেয়সীৰ সৈতে বৰ্তমানৰ তেওঁৰ পত্নী ঋষি সোণাক, এয়া হৈছে তেওঁৰ ইউনিভাৰ্চিটিৰ দিনৰ এখন বিশেষ ফটো, আৰু ইয়াৰ পিছত যিখন ফটো এইখন পজ কৰিম, এইখন হৈছে ঋষি সোণাকৰ বাল্যকালৰ এখন ফটো। নিজৰ সহোদৰসকলৰ সৈতে ঋষি সোণাকক এইখন ফটোত দেখিবলৈ পোৱা গৈছে। এইকেইখন ফটোক লৈ এতিয়া ব্যাপক চৰ্চা চলিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।